তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ আছামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ডিপাৰ্টমেণ্ট আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত ওলোৱা গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টত বহুতে এপ্লাই কৰিব পৰা নাই। আপোনালোকৰ ছাৰ্ভাৰ ইৰ'ৰ আহি আছে, নহ'লে আপোনালোকৰ এই প্লিজ ৱেইট আৰু এই এপ্লাই নাও যিটো অপশ্যন এইটো খোল খোৱা নাই, তো আপোনালোকে অনলাইন কৰিব পৰা নাই। তো গোটেইখিনি আলোচনা কৰিম এই ভিডিঅ'টোত, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। তো কিছু সময় আগত এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ অফিচত কল কৰিছিলোঁ মই, আৰু কল কৰোঁতে তেখেতসকলে ক'লে যে অফিচত টেকনিকেল কাম কিছুমান চলি আছে, সেইকাৰণে আপোনালোকৰ যিটো এপ্লাই লিংক সেই লিংকটো আপোনালোকৰ বন্ধ কৰি দিয়া হৈছে আৰু 2 এদিনত আপোনালোকক লিংক খোলা দিয়া হ'ব আৰু লাষ্ট ডেটটো এক্সটেণ্ড মানে আপোনালোকৰ লাষ্ট ডেটটো বঢ়াই দিয়া হ'ব। তো মোক এইখিনিয়ে কৈছিল, আৰু আপোনালোকক কল কৰি সুধিব পাৰে এই নম্বৰটোত। এই নম্বৰটো এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ডিপাৰ্টমেণ্ট আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ অফিচিয়েল নম্বৰ হয়। তো আপোনালোকে কল কৰি সুধিব। তো কিছুমান বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি সুধি আছিল, সেইকাৰণে এই ভিডিঅ'টো বনাব লগা হ'ল। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো এইখিনিয়ে আছিল। যদি সেই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ ইমানে। জয় আই অসম।